জীৱন্ত ৰাহৰ আখৰাত ব্যস্ত এজাক কণ কণ শিশু। কোনোৱে যদি লৈছে ৰাধাৰ ভাও, আন কোনো আকৌ হৈছে শিশু কৃষ্ণ। শিশু কৃষ্ণৰ মাখন চুৰিৰ নান্দনিক দৃশ্যও সুন্দৰকৈ ফুটি উঠিছে আখৰাত। ৰাসৰ আখৰাৰ এয়া এক ব্যতিক্ৰমী দৃশ্য। নলবাৰী জিলাৰ টিহুৰ শিয়ালমাৰীৰ কৃষ্ণপুৰী প্ৰবোধ আশ্ৰমত চলিছে জীৱন্ত ৰাসৰ আখৰা। সুদীৰ্ঘ 47 বছৰ ধৰি টিহুৰ শিয়ালমাৰীৰ কৃষ্ণপুৰী প্ৰবোধ আশ্ৰমত অকুমাৰী ছোৱালীৰ দ্বাৰা প্ৰদৰ্শিত কৰি অহা হৈছে শ্ৰী শ্ৰী কৃষ্ণৰ জীৱন্ত ৰাসলীলা। ব্যতিক্ৰমী এই ৰাসৰ আখৰাত কণ কণ শিশুসকলৰ সমান্তৰালকৈ গাঁৱৰ মহিলাসকলো সমানে ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে। এইবাৰ 47 সংখ্যক শ্ৰী শ্ৰী কৃষ্ণৰ জীৱন্ত ৰাসলীলা কীৰ্তন মহোৎসৱ 3-দিনীয়াকৈ কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হ'ব, যাৰ বাবে প্ৰস্তুতিও প্ৰায় তুংগত। শিশুসকলৰ ৰাসলীলা চাবলৈ বিভিন্ন ঠাইৰ ভক্ত দৰ্শনাৰ্থী ৰাইজৰে ভৰি পৰে কৃষ্ণপুৰী প্ৰবোধ আশ্ৰম। আমাৰ অকুমাৰী ছোৱালীখিনিক অনা হৈছে, আমাৰ ইয়াৰে ওচৰ চুবুৰীয়া গাঁৱৰ পৰাও অনা হয়। তেওঁলোকক আনি আমি ইয়াত প্ৰশিক্ষণ দি আছোঁ। সৰু সৰু ছোৱালীখিনিক, ৰাধা কৃষ্ণ গোপিনী বা আমাৰ গৰখীয়াখিনিও সৰু সৰু ল'ৰা ছোৱালী ল'ৰা, তেনেকৈ আমি শিকাই আছোঁ আৰু। আমাৰ গুৰুৰ যিখিনি দিয়া গুৰুৰ নিয়ম নীতিৰে আমি চলাই আছোঁ। তেওঁলোকে আৰু আইডিয়া নাই, নিজা আইডিয়া নাই, অলপ কষ্ট হয়, তথাপি লাগোঁ আৰু, মানে অকণমান জোৰকৈ লাগোঁ আৰু কষ্ট কৰোঁ আৰু তেওঁলোকৰ লগত। সেইমতে তেওঁলোকৰ কিন্তু শেষ হ'লে হৈ যায়। গোটেইখিনি আছে আমাৰ চুবুৰী, গোটেইখিনি মহিলাই গায় একেলগে, বাজনাখিনিও আমাৰ তেওঁলোকে, আমাৰ ল'ৰাখিনি আহে, সম্পূৰ্ণ সহযোগ আছে আমাৰ গোটেই চুবুৰীয়াৰ বুলিয়ে নহয়, গোটেই গাঁও ওচৰৰ গাঁওকেইখনৰ লগতো আমাৰ জড়িত হৈ আছে। ইয়াত আমাৰ 47 বছৰ হ'ল এই 47 বছৰ এইবাৰ। আমাৰ ইয়াত ৰাসলীলা বুলি ক'লে যিখিনি আমাৰ কৃষ্ণপুৰীয়ে লিখি থৈ যোৱা, আমাৰ গোপিনীসকলক আমাৰ জীৱাত্মাৰ প্ৰতীক আৰু কৃষ্ণক আমি পৰমাত্মাৰ প্ৰতীক হিচাপে লৈ আমি এই ৰাসলীলাখন চলাই নিওঁ। আমাৰ যেতিয়া আমাৰ গোপিনী বস্ত্ৰহৰণ আছে, বস্ত্ৰ খুজি কেনেকৈ আমাৰ কৃষ্ণক অনুৰোধ কৰিছিলে, আমাৰ গোপিনীসকলে একাত্মা হৈ গৈছিলে, এই গোটেইখিনি আমাৰ নামৰ জৰিয়তে। কিন্তু এইটো আমি যিহেতু কীৰ্তন মহোৎসৱ, গতিকে কীৰ্তন মহোৎসৱ মানে আমাৰ নামৰ জৰিয়তে গোটেইখিনি, সেইকাৰণে অকণমান আমাৰ অলপ মানে বেলেগ জেগাতকৈ, আমাৰ ধৰক মাজুলীটো আছে ৰাস বা ক'ৰবাত ক'ৰবাত আছে মানুহৰ, কিন্তু আমাৰ অলপ বেলেগকৈ, আমি যিহেতু আমাৰ এইটো মানে সেই হৈ যায়, নিয়মৰ মাজত চলিব লাগে, কীৰ্তন মহোৎসৱহে আমাৰ এইটো, নামৰ জৰিয়তে কৰিব লাগে, অলপ ব্যতিক্ৰমৰ অসুবিধা হয় আৰু। কিন্তু আমাৰ আৰু মানুহক্ৰম এইখিনিয়ে ব্যতিক্ৰম, আৰু যিহেতু আমাৰ সৰু ল'ৰা ছোৱালী, বেলেগ জেগাতো আমাৰ ডাঙৰ ল'ৰা ছোৱালী হয়, আমাৰ সৰু ল'ৰা ছোৱালী। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।